আঠুকার হি ক্ষমা খুজিলে রূপজ্যোতি কুর্মিয়ে আর মানে বিধায়ক হিসেবে আপনার সব মাপ কথা বিশেষ বিজেপি মিত্রজোট সরকার হই ক্ষমা বিচারিলে রূপজ্যোতিয়ে মানে বর্তমান বিজেপি মিত্রজোট সরকার হই ক্ষমা কথা বিশেষ সমষ্টিবাসীর ওচৰত ক্ষমা বিচাৰিলে বিধায়কজনে কিয় আঠুকাঢ়ি ক্ষমা বিচাৰিবলগীয়া হল ৰূপজ্যোতিয়ে ভাল চিকিৎসক আছে ভাল চিকিৎসকক মই অনুৰোধ জনাইছোঁ চৰকাৰক সেই চিকিৎসকলক ৰাখক আৰু যিসকল চিকিৎসকে প্ৰকৃততে অকল দৰমহা খাই আছে আৰু ৰাইজক মানে তেজ হুহিবৰ কাৰণে আহিছে এই চিকিৎসকসকলক ইমিডিয়েট জেলত ভৰাব লাগে ঠিকেই মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে এনেদৰে আঠুকাঢ়ি ক্ষমা বিচাৰিছে সমষ্টিবাসীৰ ওচৰত মই যিসকল ৰোগী মৰিয়নীৰ বিধায়ক হিচাপে আৰু এই হস্পিটেলৰ পৰিচালনা সমিতিৰ সভাপতি হিচাপে মই ক্ষমা বিচাৰিছোঁ মই আঠুকাঢ়ি ক্ষমা বিচাৰিছোঁ নাই এইটো লাজৰ বিষয় এইটো লাজৰ বিষয় মানে মৰিয়নি নকছাৰী মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ৰ পুৱাৰ ভাগৰ দৃশ্য এয়া দহ বজাৰ পিছতো এজনো চিকিৎসক উপস্থিত হোৱা নাছিল চিকিৎসালয়খনত হাহাকাৰ লাগিছিল ৰোগীৰ মাজত তেনেতেই উপস্থিত হৈছিল আহি মৰিয়নিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী বিগত এসপ্তাহে চিকিৎসালয়ত নাই চিকিৎসক শুকুৰবাৰে চিকিৎসালয়খনত উদ্ভৱ হোৱা উত্তপ্ত পৰিস্থিতিৰ সময়তেই ৰূপজ্যোতি কুৰ্মী উপস্থিত হোৱাৰ বহু পিছত আহি পালেহি এইজন চিকিৎসক চিকিৎসক চিকিৎসালয়ত উপস্থিত হোৱাৰ পিছতেই ৰোগীৰ ওচৰত আঁঠু লৈ ক্ষমা বিচাৰিলে ৰূপজ্যোতি কুৰ্মীয়ে ৰোগীক ক্ষমা বিচৰাৰ লগতে এসপ্তাহৰ পিছত চিকিৎসালয়ত উপস্থিত হোৱা চিকিৎসককো এসেকা দিলে ৰূপজ্যোতি কুৰ্মীয়ে আপোনালোকে ডক্টৰ মানে ডক্টৰ নামৰ কলংক ডক্টৰ নামৰ কলংক বুলি ক'লেও মানে ভুল নহ'ব আপোনালোকে মানে মানুহৰ টেষ্ট খাবৰ কাৰণে মানে এই ডক্টৰৰ ডিগ্ৰীটো ল'লে টকাটো দৰমহাটো পাবলৈ ন স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া এনেদৰেই চলিছে এতিয়া আপোনাৰ বিভাগ উৎকট গৰমৰ মাজতে চিকিৎসকৰ অনুপস্থিতিৰ বাবে দুৰ্ভোগ ভুগিছে ৰোগীয়ে নকছাৰীৰ পৰা জ্যোতি প্ৰসাদ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট মানে বৰ্তমান বিজেপি মিত্ৰজোঁট চৰকাৰৰ হৈ ক্ষমা বিচাৰিছে